নমস্কাৰ, সকলোকে স্বাগতম জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অন্য এটি ৰেচিপি। ঘৰতে এগ ৰোলনো কেনেকৈ বনালোঁ তাকে আপোনালোকক দেখাব বিচাৰিছোঁ। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে লৈছোঁ মই এফাল বিলাহী, এটা ডিম, দুটা পিঁয়াজ, এটা সৰু আলু। এতিয়া প্ৰথমে মই আলুটো পিহনাত অলপ পিহি ল'ম আৰু ইয়াৰ লগত মই লৈছোঁ অকণমান বন্ধাকবিকণ ইয়াত দেখুওৱা নহ'ল, মই বন্ধাকবিকণ পিছত দি দিম, সেইবাবে আগতীয়াকৈ জনাই থৈছোঁ। এতিয়া আহকচোন পিছৰ প্ৰচেছখিনি কৰি দেখুৱাওঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ স্কিপ নকৰাকৈ চাই থাকক। এতিয়া মই আটা আৰু ময়দা মিলাই এটা লাডু বনাই ল'লোঁ আৰু লাডুটো এখন ৰুটিৰ নিচিনাকৈ বেলি ল'লোঁ। এতিয়া এখন কাগজ ল'লোঁ, সেই কাগজখনত মই অলপ গৰু ঘিউ সানি এখন প্লেটত ৰেডি কৰি থৈছোঁ। ইয়াত ৰোলটো বহাব লাগিব। এতিয়া এখন পেন পাতি ল'লোঁ, ইয়াত মই আপোনালোকক কৰি দেখুৱাই আছোঁ সকলোখিনি, আপোনালোকে চাই থাকক।